নামৰূপ থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া অনুপম গোৱালৰ আত্মহত্যা। নিশা নিজৰ ছাৰ্ভিচ পিষ্টলেৰে এগৰাকী যুৱতীক গুলিয়াই আত্মহত্যা কৰে আৰক্ষী বিষয়াগৰাকীয়ে। সংকটজনক অৱস্থাত AMCHত চিকিৎসাধীন যুৱতীগৰাকী। আজি CID কাৰ্যালয়ত হাজিৰ নহয় ভূপেন বৰা। পুৱাই দিল্লীলৈ ৰাওনা প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকী। লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী সন্দৰ্ভত হাইকমাণ্ডৰে হ'ব বৈঠক। আজি অসমৰ কেইবাটাও সমষ্টিৰ প্ৰাৰ্থী চূড়ান্ত হোৱাৰ সম্ভাৱনা। 27,000 কোটি টকাৰে জাগীৰোডত হ'ব নতুন প্ৰকল্প। 4টা ব্যক্তিগত প্ৰতিষ্ঠানক অসমত ব্যৱসায়ৰ অনুমোদন। উন্নয়নমূলক কামৰ বাবে পুনৰ অসম চৰকাৰে নাবাৰ্ডৰ পৰা ল'ব প্ৰায় 4,500 কোটি টকাৰ ঋণ। কেবিনেটত সিদ্ধান্ত ৰাজ্য চৰকাৰৰ। অবৈধভাৱে ধন সংগ্ৰহৰ অভিযোগত একেদিনাই দলগাঁও আৰক্ষী থানাৰ 3 আৰক্ষী বিষয়াক ৰিজাৰ্ভ ক্লজ আৰু নিলম্বন। বেছিমাৰী আৰক্ষী চকীৰ SI অনিল সোণোৱালকো ৰিজাৰ্ভ ক্লজ। অভিযোগৰ পিছতে বিভাগীয় শাস্তি 4 আৰক্ষীক। ৰাজনৈতিক দল প্ৰাৰ্থীলৈ নিৰ্বাচন আয়োগৰ কঠোৰ নিৰ্দেশনা। প্ৰচাৰ অভিযানত ল'ব নোৱাৰিব অসৎ পন্থা। ছ'চিয়েল মিডিয়াত কৰিব নোৱাৰিব ভুৱা প্ৰচাৰ। গীৰ্জা মন্দিৰ মছজিদত কৰিব নোৱাৰিব নিৰ্বাচনী প্ৰচাৰ।